শৈক্ষিক অথবা বিদ্যায়তনিক ক্ষেত্ৰত কৃতিত্বৰ পৰিচয় দি অহাৰ লগতে 87 বছৰ ঐতিহ্যৰে গৰিমামণ্ডিত তেজপুৰ চহৰৰ চিলভাৰ জুবিলী প্ৰাথমিক বিদ্যালয়ৰ মূল প্ৰৱেশ পথৰ নৱনিৰ্মিত তোৰণখন আজি এনেদৰে এক মাংগলিক পৰিৱেশৰ মাজত উন্মোচিত হয়। উল্লেখ্য যে 1935 চনৰ 22 আগষ্টত তেজপুৰৰ কেইবাগৰাকীও শিক্ষানুৰাগী বদান্য ব্যক্তিৰ প্ৰযত্নত গঢ়ি উঠা আৰু সম্প্ৰতি 873 গৰাকী অভিলেখ সংখ্যক শিক্ষাৰ্থী আৰু 30 গৰাকীকৈ শিক্ষক শিক্ষয়িত্ৰীৰে ৰাজ্যখনৰ অন্যতম অসমীয়া মাধ্যমিক প্ৰাথমিক বিদ্যালয় হিচাপে পৰিগণিত বিদ্যালয়খনৰ মূল প্ৰৱেশ পথত আজিকুপতি এখন তোৰণ নথকাৰ পিছত বিদ্যালয়খনৰ প্ৰাক্তন ছাত্ৰ তথা বিশিষ্ট সাংবাদিক শিল্পী অতনু ভূঞাই নিজা খৰচৰে তোৰণখন নিৰ্মাণৰ দায়িত্ব লোৱাৰ পিছত আজি এক উৎসৱমুখৰ পৰিৱেশৰ মাজত সপৰিয়াল উপস্থিত হৈ অতনু ভূঞাই এনেদৰে ফিটা কাটি উন্মোচন কৰে। ইয়াৰ পিছতেই তোৰণখনৰ দাতা প্ৰাক্তন ছাত্ৰ অতনু ভূঞাৰ লগতে আজি তোৰণ উন্মোচনী অনুষ্ঠানৰ অতিথিসকলক গায়ন বায়নেৰে আদৰণি অনাৰ পিছত তেজপুৰ সাহিত্য সভাৰ প্ৰাক্তন সম্পাদক সাংবাদিক পংকজ বৰুৱাৰ পৌৰহিত্যত সম্পন্ন হয় শিক্ষাৰ্থীসকলৰ গীত নৃত্যৰে মুখৰিত উন্মোচনী অনুষ্ঠান। ইয়াৰ পিছতেই বিদ্যালয়খনৰ সহকাৰী শিক্ষক সংগীত শিল্পী ৰিণ্টু বৰাই ৰচনা কৰা আৰু সংগীত শিল্পী ৰূপণজ্যোতি কটকীয়া সুৰেৰে সজোৱা বিদ্যালয়খনৰ প্ৰতীকী গীত এটি এনেদৰে অতিথিসকলৰ জৰিয়তে উন্মোচন কৰে অতনু ভূঞাই। আজিও ভাল লাগিছে, চিলভাৰ জুবিলীত প্ৰায় 800 অধিক ছাত্ৰ ছাত্ৰী আছে। মই এজন প্ৰাক্তন ছাত্ৰ হিচাপে গৌৰৱ অনুভৱ কৰিছোঁ যে বিদ্যালয়ৰ যিখনৰ প্ৰধান যিখন মূল তোৰণ সেইখন মই বৰঙণি মোৰ নিজৰ বাবে নিৰ্মাণ কৰি দিছোঁ আৰু এইখন বিদ্যালয়ত এজন প্ৰাক্তন ছাত্ৰ হিচাপে ইয়াত মোৰ মাত্ৰ সামান্য বৰঙণি বুলি ক'ব পাৰি। কাৰো শৰণত দিয়া এইটো কাৰো শৰণত সাধাৰণতে কোনোবাই নিজৰ পিতৃ মাতৃৰ নামত দিয়ে। মই কৈছোঁ মোৰ পিতৃ মাতৃ এই বিদ্যালয়খনত কোনো বৰঙণি নাছিল, ইয়াত বহিছিলোঁ মই। গতিকে বিদ্যালয়খনৰ ছাত্ৰ হিচাপে বিদ্যালয়খনত তোৰণ লাগে। গতিকে চিলভাৰ জুবিলীলৈ তোৰণ দিছোঁ, মই কোনো পিতৃ মাতৃ কাৰণত মই তোৰণখন দিয়া নাই। এখন চিলভাৰ জুবিলী নামতে মই তোৰণখন আছোঁ। আমাৰ দিনতো আছিল যে এতিয়াও নষ্টালজিক হওঁ যে এতিয়া যেনেকৈ ইংৰাজী মাধ্যমৰ বিদ্যালয়ৰ আগত ডাঙৰ ডাঙৰ গাড়ী বিলাসী বাহনত ল'ৰা ছোৱালী পঢ়িব আহে, আমি যেতিয়া চিলভাৰ জুবিলীত আছিলোঁ তেতিয়া একে পৰিৱেশ সৃষ্টি হৈছিল। এতিয়া যিটো ইংৰাজী মাধ্যমত আছে ইয়াৰ মাজতো চিলভাৰ জুবিলী বিদ্যালয়ত এতিয়াও 800 ছাত্ৰ ছাত্ৰী থকাটো অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰীৰ বাবে অসমীয়া মাধ্যমৰ বাবে এক আশাবঞ্জক দিশ বুলি মই ভাবোঁ। ব্যুরো রিপোর্ট, অগ্নিগড় নিউজ।